তারিং চাপৰিৰ কাষেৰে বৈ গৈছে লুইটখন। বগীবিল দলঙৰ পৰা কাৰিং চাপৰিলৈ দূৰত্ব তেনেই কম। লুইটৰ শুভ্ৰ বালিচৰ ইতিমধ্যেই জিলিকিবলৈ ধৰিছে আৰু সেই বালিচৰতেই আৰম্ভ হৈছে নৱম বাৰ্ষিক মিচিং যুৱ মহোৎসৱ। লুইটখন বৰ আপোন মিচিং সমাজৰ সোৱণশিৰিখনো। লুইট অথবা সোৱণশিৰি কেন্দ্ৰ কৰিয়েই মিচিংসকলৰ জীৱন ধাৰণ প্ৰণালী গঢ় লৈ উঠিছে আৰু মৰমৰ নদীখনৰ পাৰতেই টি এম পিকেৰ উদ্যোগত এই মহোৎসৱ। ঐনিতম গুমৰাগৰ মাতত উত্তাল হৈ পৰিছে লুইটৰ বলুকা। কাৰিং চাপৰি পাৰ হৈ দূৰ দূৰলৈ বিয়পি পৰিছে মিচিংসকলৰ মুখৰ গীত মাত কথা। মিচিং যুৱ মহোৎসৱলৈ আগমন ঘটিছে হাজাৰ হাজাৰ লোকৰ। অৰুণাচলৰ পৰাও আহিছে শ শ লোক। ৰং বিৰঙী জনগোষ্ঠীয় সাজপাৰ পিন্ধি অহা লোকসকলৰ সমাগমত কাৰিং চাপৰিত এতিয়া প্ৰতিফলিত হৈছে ত্ৰিবেণী সংগমৰ দৰে তিৰবিৰ মিক্সি জিলি। চাৰিদিনীয়াকৈ আয়োজিত হৈছে মিচিং যুৱ মহোৎসৱ। উৎসৱস্থলীত প্ৰতিদিনে বিভিন্ন কলা কৃষ্টিৰ দলে প্ৰদৰ্শন কৰিছে গীত নৃত্য। গুমৰাগ ঐনিতমৰ বাদেও লত্তা চামান, লিৰেলি চামান, ডুমডুম মানকা, মুঞ্চনাম একোৱেই বাদ পৰা নাই। ৰাজ্যখনৰ বিভিন্ন প্ৰান্তৰ পৰা প্ৰতিযোগী দল আহিছে, ভাগ লৈছে বিভিন্ন প্ৰতিযোগিতাত। এই আমাৰ মিচিং যিটো যুৱ মহোৎসৱ, এইটো আমাৰ নৱপ্ৰজন্মক, যুৱচামক সাংস্কৃতিক আৰু পৰম্পৰাগত খেলা ধূলা, ট্ৰেডিশ্যনেল যিটো স্পৰ্টছ, ফক ডেন্স, এইবোৰক পুনৰ উজ্জীৱিত হ'বৰ কাৰণে আৰু নৱপ্ৰজন্মক যাতে আমাৰ যুৱ উশৃংখলৰ পৰা, যে ধৰক আমাৰ অসামাজিক কাম কাজৰ পৰা তাৰ পৰা পৰিত্ৰাণ পাবৰ কাৰণে আমি এই সাংস্কৃতিক আৰু খেলা ধূলাৰ বিষয়ত গুৰুত্ব দিবৰ কাৰণে আৰু স্ব সংস্কৃতি যাতে জীয়াই ৰাখিব পাৰে, দীৰ্ঘজীৱিব পাৰে, তাৰ উদ্দেশ্যে যুৱ মহোৎসৱটো পতা হৈছে। মহোৎসৱৰ প্ৰেক্ষাগৃহত সাংস্কৃতিক মঞ্চ, জনগোষ্ঠীয় খাদ্যৰ বিপণীৰ পৰা বস্ত্ৰৰ বিপণীলৈকে সকলোতে কেৱল মানুহৰ সমাদৰ। এবাৰতে কেইবা হাজাৰ প্ৰতিনিধিক আপ্যায়ন কৰিব পৰাকৈ নিতৌ প্ৰস্তুত কৰিছে বিধে বিধে খাদ্য। ইয়াত আপোনাৰ মিচিঙৰ লৰলি, চেল্লয়া, গুমৰাগ, লত্তা চমান, লিগাং চমানকে ঐনিতম, আনন্দিতম, কাবান বিভিন্ন প্ৰতিযোগিতাৰে প্ৰায় 6,000তকৈ অধিক শিল্পী কলাকুশলী আহি ইয়াত প্ৰতিযোগিতাত অংশগ্ৰহণ কৰিছে। সোমবাৰে নিশা মহোৎসৱৰ বিশেষ আকৰ্ষণ আছিল বলিউডৰ জনপ্ৰিয় শিল্পী আৰমান মালিক। মেৰে দিল কে বহুত কৰীব এ গানা। নিশা এপৰলৈ এটা এটাকৈ বহু জনপ্ৰিয় গীত গালে আৰমান মালিকে। ডিব্ৰুগড়ৰ পৰা ৰাতুল গোহাঁই, DY365।